মোৰ প্ৰিয় দেশবাসী আজি ছাব্বিছ জুলাই আজিৰ দিনটোৰ এটা বিশেষত্ব আছে আজি কাৰ্গিল বিজয় দিৱস একৈছ বছৰৰ আগতে আজিৰ দিনটোতে কাৰ্গিল যুদ্ধত আমাৰ সেনাই ভাৰতৰ জয়লাভৰ পতাকা উন্মোচিত কৰিছিল বন্ধুসকল কাৰ্গিলৰ সংঘাত যিবোৰ পৰিস্থিতিৰ বাবে হৈছিল সেয়া আমাৰ দেশে কেতিয়াও পাহৰিব নোৱাৰে পাকিস্তানে বৃহৎ বৃহৎ অভিসন্ধি ৰচি ভাৰতৰ ভূমি হস্তগত কৰিবলৈ আৰু নিজৰ দেশত চলি থকা আভ্যন্তৰীণ বিবাদৰ পৰা দেশবাসীৰ মনোযোগ আঁতৰাবলৈ এই দুষ্কৰ্মৰ সূত্ৰপাত কৰিছিল সেই সময়ত ভাৰতবৰ্ষই পাকিস্তানৰ সৈতে সু সম্পৰ্ক ৰক্ষাৰ বাবে প্ৰয়াস কৰি আছিল পিছে কথাতে কয় নহয় বায়াৰো অকাৰা চব কা টু চাৰ হিত আন হিত তাঁহ হো চৌ অৰ্থাৎ দুষ্টৰ স্বভাৱেই হৈছে বিনা কাৰণত যাৰে তাৰে সৈতে শত্ৰুতা কৰা এনে স্বভাৱৰ লোকে যাৰ পৰা উপকাৰ হয় তেওঁৰো অনিষ্টৰ কথা চিন্তা কৰে গতিকে ভাৰতৰ মিত্ৰতাৰ উত্তৰত পাকিস্তানে পিঠিত চুৰি মাৰিবলৈ চেষ্টা কৰিলে কিন্তু ভাৰতৰ বীৰ সৈনিকসকলে যি পৰাক্ৰম দেখুৱালে যি শক্তি প্ৰদৰ্শন কৰিলে সেয়াটো সমগ্ৰ বিশ্বই প্ৰত্যক্ষ কৰিলে আপুনি কল্পনা কৰিব পাৰে পৰ্বতৰ সু উচ্চ শিখৰত অৱস্থান কৰি থকা শত্ৰুৰ সৈতে তলৰ পৰা যুদ্ধ কৰি আগুৱাই যোৱা আমাৰ বীৰ জোৱান কিন্তু জয় হ'ল কাৰ জয় পাহাৰৰ উচ্চতাৰ নহ'ল ভাৰতীয় সৈন্যৰ উচ্চ মনোবল আৰু প্ৰকৃত বীৰত্বৰহে জয় হ'ল বন্ধুসকল সেই সময়ত মোৰো কাৰ্গিললৈ যোৱাৰ আৰু আমাৰ বীৰসকলৰ বীৰত্ব দৰ্শন কৰাৰ সৌভাগ্য হৈছিল সেই দিন সেই সময় মোৰ জীৱনৰ আটাইতকৈ মূল্যৱান ক্ষণসমূহৰ এটা আছিল মই দেখিছোঁ আজি দেশৰ সমূহ জনসাধাৰণে কাৰ্গিল বিজয়ৰ কথা মনত পেলাইছে ছ'চিয়েল মিডিয়াত এটা হেজটেগ কাৰেজ ইন কাৰ্গিলৰ জৰিয়তে মানুহে নিজৰ বীৰসকলক স্মৰণ কৰিছে যিসকল শ্বহীদ হ'ল সেইসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি যাচিছে মই আজি সকলো দেশবাসীৰ হৈ আমাৰ এই বীৰ জোৱানসকলৰ লগতে তেওঁলোকৰ বীৰ মাতৃসকলকো প্ৰণাম জনাইছোঁ যিসকলে ভাৰত মাতাৰ প্ৰকৃত সন্তানক জন্ম দিছে মই দেশৰ নৱপ্ৰজন্মক আহ্বান জনাওঁ যে আজিৰ সমগ্ৰ দিনটো কাৰ্গিল বিজয়ৰ সৈতে জড়িত আমাৰ সাহসী সৈনিকসকলৰ বীৰত্বৰ কাহিনী বীৰ মাতৃসকলৰ ত্যাগৰ কথা ইজনে সিজনক কওক শ্বেয়াৰ কৰক মই বন্ধুসকল আপোনাসবক আহ্বান জনাওঁ যাতে আপোনালোকে ডাব্লিউ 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 ডট গেলেণ্ট্ৰি এৱাৰ্ডছ ডট গভ ডট ইন এই ৱেবছাইটটি ভিজিট কৰে ইয়াত আপোনালোকে আমাৰ পৰাক্ৰমী বীৰসকলৰ বিষয়ে তেওঁলোকৰ বীৰত্বৰ বিষয়ে বহু তথ্য পাব পাৰিব আৰু সেই তথ্যসমূহ যেতিয়া ইজনে সিজনে শ্বেয়াৰ কৰিব তেতিয়া সেয়া তেওঁলোকৰ বাবে প্ৰেৰণাৰ উৎস হৈ পৰিব আপোনালোকে নিশ্চয়কৈ এই ৱেবচাইট চাওক এবাৰ নহয় দুবাৰ নহয় বাৰে বাৰে ভিজিট কৰক বন্ধুসকল কাৰ্গিল যুদ্ধৰ সময়ত অটলজীয়ে লালকিল্লাৰ পৰা যি কথা কৈছিল সেয়া আজিও আমাৰ বাবে অত্যন্ত প্ৰাসংগিক অটলজীয়ে তেতিয়া দেশক গান্ধীজীৰ এটা বাণীৰ কথা সোঁৱৰাই দিছিল গান্ধীজীয়ে কৈছিল যদি কাৰোবাৰ কিবা দোধুৰ মধুৰ হয় কি কৰিব কি নকৰিব তেতিয়া তেওঁ ভাৰতৰ আটাইতকৈ দৰিদ্ৰ আৰু অসহায় ব্যক্তিজনৰ কথা ভবা উচিত তেওঁ এই কথা ভাবিব লাগিব যে তেওঁ যি কৰিব খুজিছে সেয়া সেই ব্যক্তিগৰাকীৰ কল্যাণৰ বাবে হ'ব নে নহ'ব গান্ধীজীৰ এই আদৰ্শতকৈ এখোব আগুৱাই অটলজীয়ে কৈছিল যে কাৰ্গিল যুদ্ধই আমাক দ্বিতীয় এটা মন্ত্ৰ দিলে কোনো গুৰুত্বপূৰ্ণ নিৰ্ণয় লোৱাৰ আগতে আমি ভাবিব লাগিব যে আমাৰ এই পদক্ষেপ সেই সৈনিকসকলৰ সন্মানৰ সমকক্ষণে যিসকলে সেই দুৰ্গম পাহাৰ এলেকাত নিজৰ জীৱন আহুতি দিলে আহক অটলজীৰ সুৰতে সুৰ মিলাই তেখেতৰ এই দৰ্শন আমি শুনো বুজো আৰু আজিৰ সময়ৰ এয়া দাবী যে ইয়াক আমি স্বীকাৰ কৰি লওঁ হওক অটলজীয়ে কৈছিল আমাৰ সকলোৰে মনত আছে যে গান্ধীজীয়ে আমাক এটা মন্ত্ৰ দিছিল তেওঁ কৈছিল যদি তোমাৰ দধুৰ মধুৰ অৱস্থা হয় কি কৰিবা কি নকৰিবা তেতিয়াহ'লে তুমি ভাৰতৰ আটাইতকৈ অসহায় আৰু নিস্ব ব্যক্তিগৰাকীৰ কথা ভাবিবা আৰু নিজকে সুধিবা যে তুমি যি কৰিবলৈ ওলাইছা তাৰ দ্বাৰা সেই ব্যক্তিজনৰ কল্যাণ হ'বনে কাৰ্গিলে আমাক দ্বিতীয় এটা মন্ত্ৰ দিলে কিবা গুৰুত্বপূৰ্ণ নিৰ্ণয়ৰ পূৰ্বে আমি ভাবিব লাগিব যে আমাৰ এই পদক্ষেপ সেইসকল বীৰ সৈনিকৰ আত্মদানৰ সমকক্ষনে যিসকলে দুর্গম পাহাৰত নিজৰ প্ৰাণ বিসৰ্জন দিছিল বন্ধুসকল যুদ্ধ পৰিস্থিতিত আমি যি কথা কওঁ কৰোঁ সেয়াই সীমান্ত ৰক্ষা কাৰ্যত ব্ৰতী হৈ থকা সৈনিক তথা তেওঁৰ পৰিয়ালৰ মনোবলৰ ওপৰত যথেষ্ট প্ৰভাৱ পেলায় এই কথা আমি পাহৰি যোৱা উচিত নহয় আৰু এইবাবে আমাৰ আচাৰ ব্যৱহাৰ আমাৰ বক্তব্য আমাৰ মৰ্যাদা আমাৰ লক্ষ্য সকলো প্ৰত্যাহ্বানত এই কথা নিহিত থকা উচিত যে আমি যি কৰি আছোঁ যি কৈ আছোঁ তাৰ দ্বাৰা যাতে সৈন্য বাহিনীৰ মনোবল বাঢ়ি যায় সন্মান বৃদ্ধি পায় ৰাষ্ট্ৰই সৰ্বপ্ৰথম এই বাণী সাৰোগত কৰি আমি সকলো যাতে একতাৰ দোলেৰে বান্ধ খাওঁ এনে মনোভাৱে আমাৰ সৈনিকসকলৰ শক্তি হাজাৰ গুণে বৃদ্ধি কৰে আমাৰ ইয়াত কোৱা হয় সংঘী শক্তি কলৌ য়োগে কেতিয়াবা কেতিয়াবা এই কথা নুবুজি ছ'চিয়েল মিডিয়াত এনেকুৱা কিছুমান মন্তব্য দিয়া হয় যিবিলাকে দেশৰ প্ৰভূত ক্ষতি কৰে কেতিয়াবা কেতিয়াবা জিজ্ঞাসাৰ বাবেও এইবোৰ ফৰৱাৰ্ড কৰি দিয়া হয় জানেও যে এইবোৰ ভুল তথাপি কৰি থাকে আজিকালি যুদ্ধ কেৱল সীমান্ততে আৱদ্ধ হৈ নাথাকে দেশৰ ভিতৰতে কেইবাটাও দিশত একেলগে যোঁজা হয় আৰু দেশৰ প্ৰতিগৰাকী নাগৰিকে নিজৰ স্থিতি নিৰূপণ কৰিবলগীয়া হয় আমিও নিজৰ ভূমিকা দেশৰ সীমাত কঠিন পৰিস্থিতিৰ সৈতে মোকাবিলা কৰা সৈনিকসকলৰ কথা মনত ৰাখি কৰা উচিত মোৰ প্ৰিয় দেশবাসী যোৱা কেইটামান মাহ জুৰি দেশৰ সকলো মানুহে লগ লাগি কৰোণাৰ বিৰুদ্ধে যুঁজ দি আহিছে আৰু তেওঁলোকে বহুতৰে আশংকা মৰিষণ কৰিবলৈ সক্ষম হৈছে আজি আমাৰ দেশৰ ৰিকভাৰী ৰেট অন্য দেশৰ তুলনাত বহুখিনি ভাল হৈছে লগতে মৃত্যুৰ হাৰো পৃথিৱীৰ বহু দেশতকৈ কম হৈছে নিশ্চিতভাৱে এজন ব্যক্তিৰ মৰণো দুখদায়ক কিন্তু ভাৰতবৰ্ষত লাখ লাখ মানুহৰ জীৱন ৰক্ষা কৰিব পৰা গৈছে কিন্তু বন্ধুসকল কৰোণাৰ এই সংকট দূৰ হোৱা নাই কিছুমান ঠাইত ইয়াৰ প্ৰাদুৰ্ভাৱ বৃদ্ধি পাইছে আমি খুব সতৰ্ক হোৱা প্ৰয়োজন আমি এই কথা মনত ৰাখিব লাগিব যে কৰোণা আৰম্ভণিৰ দৰে এতিয়াও ঘাটক সেইবাবে আমি সাৱধান হ'ব লাগিব মুখত মাস্ক লগোৱা বা গামোচা ব্যৱহাৰ কৰা দুই গজৰ শাৰীৰিক ব্যৱধান ৰখা বাৰে বাৰে হাত ধুই থকা য'তে ত'তে থু নেপেলোৱা পৰিষ্কাৰ পৰিচ্ছন্নতাৰ প্ৰতি সম্পূৰ্ণ মনোযোগ দিয়া আদি হৈছে আমাৰ অস্ত্ৰ যি আমাক কৰণাৰ পৰা ৰক্ষা কৰিব কেতিয়াবা কেতিয়াবা মাস্কৰ পৰা আমাৰ অসুবিধা হয় আৰু এৰুৱাই পেলাবলৈ বৰ মন যায় কথা বতৰাত ভাগ ল'বলৈ মন যায় যেতিয়াই মাস্কৰ বেছি প্ৰয়োজন সেই সময়তে আমি ইয়াক খুলি থওঁ গতিকে মই আপোনালোকক আহ্বান জনাওঁ যেতিয়াই মাস্কৰ বাবে আপুনি অসুবিধা অনুভৱ কৰে খুলি পেলাবলৈ মন যায় তেতিয়াই সেই চিকিৎসকসকলক সোঁৱৰিব সেই নাৰ্ছসকলক সোঁৱৰিব সেই কৰোণা যোদ্ধাসকলক স্মৰণ কৰিব আৰু দেখিব যে ঘণ্টাৰ পিছত ঘণ্টা ধৰি মাস্ক পিন্ধি তেওঁলোকে আপোনাৰ আমাৰ সকলোৰে জীৱন ৰক্ষা কৰা কামত কেনেকৈ নিয়োজিত হৈ আছে আঠ দহ ঘণ্টা পৰ্যন্ত তেওঁলোকে মাস্ক পিন্ধি আছে তেওঁলোকৰ কি অসুবিধা হোৱা নাই অলপ সময়মাত্ৰ তেওঁলোকৰ কথা ভাবিলে আপুনি মন কৰিব যে এজন নাগৰিক হিচাপে কোনো ধৰণৰ শিথিলতা এই ক্ষেত্ৰত দেখুওৱা উচিত নহয় এফালেদি আমি কৰোণাৰ সৈতে সম্পূৰ্ণ সজাগতা আৰু সতৰ্কতাৰে যুঁজিব লাগিব আৰু আনফালেদি কঠোৰ পৰিশ্ৰমেৰে ব্যৱসায় বাণিজ্য চাকৰি বাকৰি পঢ়া শুনা আদি কামসমূহো চলাই নিব লাগিব প্ৰগতিৰ দিশে ধাৱমান হ'ব লাগিব বন্ধুসকল কৰণাৰ এই সংকটৰ সময়ছোৱাত আমাৰ গ্ৰামীণ অঞ্চলসমূহে সমগ্ৰ দেশকেই বাদ দেখুৱাইছে গাঁওবিলাকৰ পৰা পঞ্চায়তৰ পৰা স্থানীয় লোকৰ পৰা বহু ভাল প্ৰচেষ্টাৰ খবৰ আহিছে জম্মুত এখন গাঁৱত ট্ৰেৱা গাঁও পঞ্চায়ত আছে তাৰ গাঁও ৰোহা হৈছে বলবীৰ কৌৰ মহাশয় মোক কোৱা হৈছে যে বলবীৰ কৌৰে নিজৰ পঞ্চায়ত এলেকাত ত্ৰিছখন বিচনাযুক্ত এটা কোৱাৰেণ্টিন কেন্দ্ৰ নিৰ্মাণ কৰিছে পঞ্চায়তলৈ অহা পথত খোৱাপানীৰ ব্যৱস্থা কৰিছে হাত ধোৱাত যাতে কোনো অসুবিধা নহয় তাৰো ব্যৱস্থা কৰা হৈছে এয়াই নহয় এই বলৱীৰ ক'ৰজীয়ে নিজেই কান্ধত স্প্ৰে মেচিন লগাই স্বেচ্ছাসেৱকসকলৰ সৈতে সমগ্ৰ পঞ্চায়ত আৰু ওচৰ পাজৰৰ অঞ্চলত ছেনিটাইজেশ্যনৰ কামো কৰিছে এনে এগৰাকী কাশ্মীৰী মহিলা গাঁওপ্ৰধান আছে গান্দৰবাল চৌতলিবাৰৰ জেতুনা বেগম জেতুনা বেগমে পৰিকল্পনা কৰিলে তেওঁৰ পঞ্চায়তে কৰোণাৰ বিপক্ষে যুঁজ দিব আৰু উপাৰ্জনৰ বাট মোকলাব তেওঁ সেই অঞ্চলত বিনামূলীয়া মাস্কৰ যোগান বিনামূলীয়া ৰেচন যোগান ধৰাৰ লগতে শস্যৰ বীজ আৰু আপেলৰ পুলিৰ যোগান ধৰে যাতে মানুহে খেতি বাতি আৰু বাগানৰ কাম কাজত সমস্যাৰ সন্মুখীন নহয় বন্ধুসকল কাশ্মীৰৰ আন এটা উৎসাহজনক ঘটনা আছে ইয়াৰ অনন্তনাগৰ পৌৰসভাৰ সভাপতি শ্ৰীমান মহম্মদ ইকবাল তেওঁক নিজ অঞ্চলত চেনিটাইজেশ্যনৰ বাবে স্প্ৰেয়াৰৰ প্ৰয়োজন আছিল তেওঁ এই বিষয়ে সোধপোজ কৰোঁতে গম পালে যে মেচিন অন্য চহৰৰ পৰা আনিব লাগিব আৰু তাৰ মূল্য হ'ব ছয় লাখ টকা শ্ৰীমান ইকবাল মহাশয়ে নিজৰ চেষ্টাৰে স্প্ৰে মেচিন প্ৰস্তুত কৰিলে আৰু তাৰ বাবে খৰচ হ'ল মাত্ৰ পঞ্চাছ হাজাৰ টকা এনেধৰণৰ আৰু বহু উদাহৰণ আছে সমগ্ৰ দেশৰ চকে কোণে এনে বহুতো প্ৰেৰণাদায়ক ঘটনা সন্মুখলৈ আহিছে এই সকলো লোক অভিনন্দনৰ পাত্ৰ প্ৰত্যাহ্বান আছিল কিন্তু সকলোৱে সাহসেৰে তাৰ সন্মুখীন হ'ল প্ৰিয় দেশবাসী সঠিকভাৱে যোগাত্মক দৃষ্টিভংগীৰে পৰিস্থিতিৰ মোকাবিলা কৰিলে বিপদকো আমি বিকাশলৈ পৰিৱৰ্তন কৰিব পাৰোঁ এতিয়া এই কৰোণাৰ সময়ছোৱাত আমি দেখিছোঁ কিদৰে আমাৰ দেশৰ যুৱক যুৱতী মহিলাসকলে নিজৰ জ্ঞান আৰু দক্ষতাৰ জৰিয়তে কিছু নতুন আৰম্ভ কৰিছে বিহাৰত কিছুসংখ্যক মহিলা আত্মসহায়ক গোটে মধুবনী পেইণ্টিঙৰ মাস্ক প্ৰস্তুত কৰা আৰম্ভ কৰিলে আৰু ই খুব জনপ্ৰিয় হ'ল এই মধুবনী মাস্কে এফালে নিজৰ পৰম্পৰা প্ৰচাৰ কৰাৰ লগতে সকলোকে সুস্বাস্থ্যৰ লগতে আয়ৰ বাট মোকলাই দিছে উত্তৰ পূৰ্বাঞ্চলত প্ৰচুৰ বাঁহ উৎপন্ন হয় আপোনালোকে এয়া নিশ্চয় জানে এতিয়া এই বাঁহৰ পৰাই ত্ৰিপুৰা মণিপুৰ আৰু অসমৰ শিল্পীসকলে উচ্চ মানসম্পন্ন পানীৰ বটল আৰু টিফিন বাকচ সাজি উলিওৱাৰ কাম আৰম্ভ কৰিছে যদি আপুনি ইয়াৰ মান চাই তেনেহ'লে বিশ্বাসেই নহ'ব যে বাঁহৰ বটলো ইমান সুন্দৰ হ'ব পাৰে তাৰোপৰি এইবোৰ পৰিৱেশতন্ত্ৰৰো অনুকূল এইবোৰ নিৰ্মাণ কৰোঁতে প্ৰথমে বাঁহখিনিক নিম আৰু অন্য ঔষধিগুণযুক্ত উদ্ভিদৰ সৈতে উতলোৱা হয় ইয়াৰ ফলত ইয়ালৈ ঔষধি গুণসমূহো আহে ক্ষুদ্ৰ ক্ষুদ্ৰ স্থানীয় সামগ্ৰীৰে কিদৰে বৃহৎ সফলতা লাভ কৰিব পাৰি তাৰেই এক উদাহৰণ ঝাৰখণ্ডৰ পৰাও পোৱা গৈছে ঝাৰখণ্ডৰ বিষ্ণুপুৰত বৰ্তমান ত্ৰিশতকৈও অধিকৰ এক গোট লগ হৈ লেমনগ্ৰাছৰ খেতি কৰিছে লেমনগ্ৰাছৰ বৃদ্ধি চাৰি মাহতে হয় আৰু ইয়াৰ তেল ভাল দামত বজাৰত বিক্ৰী হয় বৰ্তমান ইয়াৰ চাহিদা প্ৰচুৰ মই দেশৰ আন দুটা অঞ্চলৰ বিষয়ে ক'ব বিচাৰোঁ দুয়োখন স্থানৰ মাজত দূৰত্ব এহেজাৰ কিলোমিটাৰতকৈও অধিক তেওঁলোকে নিজা ধৰণেৰে ভাৰতক আত্মনিৰ্ভৰশীল কৰিবৰ বাবে কিছু ব্যতিক্ৰমী প্ৰচেষ্টা চলাই আছে এখন হ'ল লাডাখ আৰু আনখন কচ্ছ লেহ আৰু লাডাখৰ নাম সন্মুখলৈ আহিলেই সুন্দৰ প্ৰাকৃতিক দৃশ্য আৰু ওখ ওখ পাহাৰৰ ছবি আমাৰ মনলৈ আহে নিৰ্মল বতাহৰ অনুভৱ হয় সেইদৰে কচ্ছৰ কথা মনলৈ অহাৰ লগে লগেই দূৰ দিগন্তলৈ মৰুভূমি কতো গছ গছনি চকুত নোপৰা এখন ছবি আমাৰ মনলৈ আহে লাডাখত এক বিশেষ ফল উৎপন্ন হয় যাৰ নাম চুলি বা এপ্ৰিবাট বা সুবানী এই ফলবিধহে এই অঞ্চলৰ অৰ্থনীতি সলনি কৰি দিয়াৰ ক্ষমতা আছে কিন্তু দুখৰ কথা যোগানৰ শৃংখল অথবা জলবায়ুৰ সমস্যা আদি অনেক প্ৰত্যাহ্বানৰ ই সন্মুখীন হ'ব লগা হৈছে এইবোৰ যাতে অতি কম পৰিমাণে নষ্ট হয় তাৰ বাবে আজিকালি এক নতুন আৱিষ্কাৰ প্ৰয়োগ কৰা হৈছে ই এক ডুৱেল ছিষ্টেম অৰ্থাৎ দ্বৈত ব্যৱস্থা যাৰ নাম ছ'লাৰ এপ্ৰিবাট ড্ৰায়াৰ এণ্ড স্পেচ হিটাৰ ই শোবানী অথবা অন্য ফল মূল অথবা শাক পাচলিক প্ৰয়োজন সাপেক্ষে শুকুৱাব পাৰে আৰু সেয়াও স্বাস্থ্যসন্মতভাৱে আগতে যেতিয়া শোবানি খেতিপথাৰৰ কাষতে শুকোৱা হৈছিল তেতিয়া এইবোৰ নষ্ট হোৱাৰ উপৰি ধূলি আৰু বৰষুণৰ পানীয়ে ফলৰ মানত প্ৰভাৱ পেলাইছিল দ্বিতীয়তে আজিকালি কচ্ছত খেতিয়কসকলে ড্ৰেগন ফলৰ খেতিৰ বাবে প্ৰশংসনীয় পদক্ষেপ লৈছে বহুলোকে যেতিয়া শুনে কচ্ছ আৰু ড্ৰেগন ফল তেওঁলোক আচৰিত হয় কিন্তু আজি তাত বহু খেতিয়কে এই কাৰ্যৰ সৈতে নিজকে জড়িত কৰিছে ফলৰ গুণ তথা কম মাটিতে বেছি উৎপাদনক সমল হিচাপে লৈ ভালেমান পৰীক্ষা নিৰীক্ষা চলাই থকা হৈছে মোক কোৱা হৈছে যে ড্ৰেগন ফলৰ জনপ্ৰিয়তা ক্ৰমান্বয়ে বৃদ্ধি হৈছে বিশেষকৈ জলপান হিচাপে ইয়াৰ প্ৰয়োগ অধিক হৈছে কচ্ছৰ খেতিয়কসকলৰ এয়া সংকল্প যে দেশে যাতে ড্ৰেগন ফলৰ আমদানি কৰিব নালাগে এয়াই হ'ল আত্মনিৰ্ভৰশীলতা বন্ধুসকল যেতিয়াই আমি কিবা এটা নতুন কৰাৰ বাবে চিন্তা কৰোঁ পৰিৱৰ্তনাত্মক কিবা এটা চিন্তা কৰোঁ তেনেহ'লে এনে কামো সম্ভৱ যিটো সাধাৰণতে কোনেও চিন্তা নকৰে যেনেকৈ বিহাৰৰ কিছুসংখ্যক যুৱকৰ কথাই ধৰক প্ৰথমতে এওঁলোকে এটা সাধাৰণ চাকৰি কৰিছিল এদিন তেওঁলোকে সংকল্প ল'লে যে তেওঁলোকে পাৰ অৰ্থাৎ মুকুতাৰ খেতি কৰিব বহুতেই তেওঁলোকৰ অঞ্চলত এই বিষয়ে বেছিকৈ নাজানিছিল প্ৰথমে তেওঁলোকে এই সম্পৰ্কত বিভিন্ন তথ্য আহৰণ কৰে আৰু ভুৱনেশ্বৰলৈ গৈ প্ৰশিক্ষণ লয় আৰু নিজ গাঁৱতে মুকুতাৰ খেতি আৰম্ভ কৰে আজি তেওঁলোকে নিজেও উপাৰ্জন কৰাৰ লগতে মুজফ্ফৰপুৰ বেগুচৰাই আৰু পাটনাত অন্য ৰাজ্যৰ পৰা অহা প্ৰৱাসী শ্ৰমিকসকলকো এই বিষয়ত প্ৰশিক্ষণ দিয়া আৰম্ভ কৰিছে ইয়াৰ পৰাই এতিয়া বহু লোকৰ আত্মনিৰ্ভৰতাৰ বাট মুকলি হৈছে বন্ধুসকল আৰু কিছুদিনৰ পিছতেই ৰক্ষাবন্ধন অৰ্থাৎ ৰাখী বন্ধনৰ পৰ্ব আহি আছে মই দেখিছোঁ বহুলোকে আৰু বহুতো সংস্থাই এইবাৰ অন্য ধৰণেৰে ৰাখী বন্ধন পালনৰ এক অভিযান আৰম্ভ কৰিছে বহুতে ইয়াক ভোকেল ফৰ লোকেলৰ সৈতেও জড়িত কৰিছে আমাৰ পাৰ্বণসমূহে আমাৰ সমাজৰ আমাৰ ঘৰৰ কাষৰে কোনো ব্যক্তিৰ যদি বেপাৰ বৃদ্ধি কৰে তেনেহ'লে সেই পাৰ্বণৰ আনন্দই অন্য এক মাত্ৰা প্ৰদান কৰে সকলো দেশবাসীক ৰাখী বন্ধনৰ শুভকামনা জনালো বন্ধুসকল সাত আগষ্ট ৰাষ্ট্ৰীয় হস্ততাঁত দিৱস ভাৰতৰ হস্ততাঁত আমাৰ হস্তশিল্পৰ এক গৌৰৱোজ্জ্বল ইতিহাস আছে আমাৰ সকলোৰে এয়া প্ৰয়াস হ'ব লাগে যাতে কেৱল ভাৰতীয় হস্ততাঁত আৰু হস্তশিল্প অধিক ব্যৱহাৰ হোৱাই নহয় এই বিষয়ে আমি প্ৰচাৰ চলাব লাগে ভাৰতৰ হস্ততাঁত আৰু হস্তশিল্প কিমান চহকী কিমান বৈচিত্ৰপূৰ্ণ সেই বিষয়ে যিমানেই বিশ্বত প্ৰচাৰ হ'ব সিমানেই আমাৰ স্থানীয় শিল্পীসকল অধিক লাভৱান্বিত হ'ব বন্ধুসকল বিশেষকৈ মোৰ যুৱ বন্ধুসকল আমাৰ দেশ বহু সলনি হৈছে কিদৰে সলনি হৈছে কিমান তাৎক্ষণিকভাৱে সলনি হৈছে কোন কোন ক্ষেত্ৰত সলনি হৈছে এক ইতিবাচক দৃষ্টিভংগীৰে যদি আমি চাওঁ তেনেহ'লে আমি নিজেই আচৰিত হ'ম এটা সময় আছিল যেতিয়া খেলা ধূলাকৈ আদি কৰি অন্য ক্ষেত্ৰসমূহতো অধিক সংখ্যক লোকেই ডাঙৰ ডাঙৰ চহৰ অথবা স্বচ্ছল পৰিয়াল অথবা নামী দামী স্কুল অথবা কলেজৰ পৰা আছিল এতিয়া দেশ সলনি হৈছে গাঁৱৰ পৰা সৰু চহৰৰ পৰা সাধাৰণ পৰিয়ালৰ পৰা যুৱক যুৱতীসকল আগবাঢ়ি ওলাই আহিছে সফলতাৰ শিখৰত আৰোহণ কৰিছে এই লোকসকলে সংকটৰ মাজতো নতুন সপোনেৰে আগবাঢ়িছে এয়া আমি কিছুদিন পূৰ্বে ঘোষণা হোৱা ব'ৰ্ড পৰীক্ষাৰ ফলাফলতো দেখিবলৈ পাইছোঁ আজি মন কী বাতত মই এনে কিছু প্ৰতিভাধৰ ছাত্ৰ ছাত্ৰীৰ সৈতে কথা পাতিছোঁ এনে এগৰাকী প্ৰতিভাসম্পন্ন ছাত্ৰী হ'ল হাৰিয়ানাৰ পানীপথৰ কৃতিকা নান্দাল হেল্ল' কৃতিকা নমস্তে নমস্কাৰ ছাৰ ইমান ভাল ফলাফলৰ বাবে বহুত শুভকামনা ধন্যবাদ ছাৰ আৰু আপুনি এইকেইদিন ফোন ধৰি ধৰি ভাগৰি পৰিছে নিশ্চয় কিমান লোকে চাগে ফোন কৰিছে হয় আৰু যিসকল লোকে শুভেচ্ছা জনায় তেওঁলোকেও গৌৰৱ অনুভৱ কৰে যে তেওঁ আপোনাক চিনি পায় আপুনি কেনে অনুভৱ কৰে ছাৰ বৰ ভাল লাগিছে অভিভাৱকক গৌৰৱ অনুভৱ কৰোৱাৰ বাবেই নিজেও গৌৰৱ অনুভৱ কৰিছোঁ মা কিমানলৈকে পঢ়া বি এ পাছ কৰিছে তেনেহ'লে মায়ে নিশ্চয় আপোনাক কিবা কিবি শিকায় হয় জীৱন সম্পৰ্কে বহু কথাই শিকায় গালিও পাৰে চাগে হয় গালিও পাৰে বাৰু আগলৈ কি কৰা ইচ্ছা আছে মই ডাক্তৰ হ'ব খোজো সুন্দৰ এম বি বি এছ চাওক ডাক্তৰ হোৱা ইমান সহজ কথা নহয় হয় ছাৰ বুদ্ধিমতী যেতিয়া ডিগ্ৰী পাই যাব কিন্তু ডাক্তৰৰ জীৱনটো সমাজৰ প্ৰতি উৎসৰ্গিত কেতিয়াবা শান্তিত শুবলৈও নাপায় কেতিয়াবা ৰোগীৰ পৰা কেতিয়াবা হস্পিটেলৰ পৰা ফোন আহে লগে লগে ওলাই যাব লাগে ডাক্তৰে জীৱনৰ প্ৰতিটো মুহূৰ্ততেই মানুহৰ সেৱাত ব্ৰতী হৈ থাকিব লাগে আজিকালি যেনেধৰণৰ বেমাৰবোৰ আহিছে ই ডাক্তৰৰ বাবেও বিপদজনক হয় ছাৰ বাৰু কৃতিকা হাৰিয়ানাইতো গোটেই ভাৰতবৰ্ষকে খেলা ধূলাৰ ক্ষেত্ৰত উৎসাহ যোগাই আহিছে আপুনিও কিবা খেলা ধূলা কৰেনে হয় স্কুলত মই বাস্কেটবল খেলোঁ বাৰু আপোনাৰ উচ্চতা কিমান পাঁচ ফুট দুই ইঞ্চি খেলিবলৈ অসুবিধা নহয়নে মই চখতে খেলোঁ ঠিক আছে বাৰু আপোনাৰ মাক মই প্ৰণাম জনালোঁ তেখেতে আপোনাক সুযোগ্য কৰি তুলিছে আপোনাকো শুভেচ্ছা জনালোঁ ধন্যবাদ ছাৰ আহক আমি এতিয়া কেৰালাৰ এৰ্ণাকুলমলৈ যাওঁ কেৰালাৰ যুৱকৰ সৈতে কথা পাতোঁ হেল্ল' হেল্ল' ছাৰ নমস্কাৰ বিনায়ক অভিনন্দন ধন্যবাদ ছাৰ কিবা খেলত আগ্ৰহ আছেনে বেডমিণ্টন খেলোঁ কিবা প্ৰশিক্ষণ দিছেনে স্কুলৰ শিক্ষকসকলেই দিছে কি কি ৰাজ্য ভ্ৰমণ কৰিছে কেৰেলা আৰু তামিলনাডু দিল্লীলৈ অহাৰ ইচ্ছা আছে নেকি হয় ছাৰ উচ্চ শিক্ষাৰ বাবে দিল্লী বিশ্ববিদ্যালয়ত আবেদন কৰিছোঁ উচ্চ মাধ্যমিকৰ পৰীক্ষাৰ্থীৰ বাবে কিবা ক'ব লগা আছে নেকি পৰিশ্ৰম আৰু সময়ৰ সৎ ব্যৱহাৰ হবি কিবা আছে নেকি বেডমিণ্টন আৰু নাও চালনা ছ'চিয়েল মিডিয়াত আপুনি সক্ৰিয়নে আমাৰ স্কুলত ফোনৰ ব্যৱহাৰ নিষিদ্ধ ছাৰ বিনায়ক পুনৰ অভিনন্দন আৰু শুভেচ্ছা জনালোঁ ধন্যবাদ ছাৰ আহক উত্তৰ প্ৰদেশলৈ যাওঁ আমৰোহাৰ ওচৰমান চেফিৰ সৈতে কথা পাতোঁ ওসমান অভিনন্দন ধন্যবাদ ছাৰ বাৰু ফলাফল আশা কৰা মতেই হৈছেনে নে ভবাতকৈ কম হৈছে নাই ভবামতেই হৈছে মা দেউতাও সুখী হৈছে পৰিয়ালত কেৱল আপুনিয়ে ইমান তেজস্বীনে হয় মোৰ ভাইটি অলপ উৎপুটীয়া আপোনাৰ প্ৰিয় বিষয় কি মেথমেটিক্সাহ কোনোবা শিক্ষকে প্ৰেৰণা দিছে নেকি আমাৰ এগৰাকী বিষয় শিক্ষক আছিল ৰজত ছাৰ তেখেতেই মোক প্ৰেৰণা যোগাইছিল তেখেতৰ পাঠদানো বৰ সুন্দৰ আছিল মেথমেটিক্সত মই আৰম্ভণিৰে পৰা ভাল আছিলোঁ বিষয়টো যথেষ্ট আমোদজনক হয় যিমান বেছিকৈ কৰিব সিমানেই আগ্ৰহ বাঢ়িবলৈ ধৰিব সেয়ে ই মোৰ বৰ প্ৰিয় বিষয় হয় আপুনি জানে নিশ্চয় যে বৈদিক মেথেমেটিক্সৰো এটা অনলাইন ক্লাছ আছে হয় ছাৰ কেতিয়াবা চেষ্টা কৰি চাইছিল নে বিষয়টো নাই ছাৰ এতিয়াও কৰি চোৱা নাই চাওক আপুনি আৰু আপোনাৰ বহুতো বন্ধুৱে চাগে ভাবিছে যে আপোনালোক যাদুকৰ আৰু কম্পিউটাৰৰ গতিৰে আপোনালোকে বৈদিক মেথেমেটিকছ গণনা কৰিব পাৰিব বৰ সৰল পদ্ধতিৰে কৰিব পৰা যায় আৰু অনলাইনতো এয়া উপলব্ধ হয় ছাৰ যিহেতু আপোনাৰ অংকশাস্ত্ৰত আগ্ৰহ আছে আপুনি নতুন নতুন ধৰণে অৰিহণা যোগাব পাৰে হয় ছাৰ বাৰু ওস্মান আজৰি সময়ত আপুনি কি কৰে আজৰি সময়ত মই কিবা কিবি লিখা মেলা কৰোঁ লিখাটো মোৰ আগ্ৰহ আছে বেছ মানে আপোনাৰ মেথেমেটিক্সৰ লগতে লিখা মেলাটো ৰুচি আছে হয় ছাৰ কি কি লিখে আপুনি কবিতা চায়েৰী কাৰেণ্ট এফেয়াৰ্চৰ সৈতে জড়িত যিকোনো বিষয়তে লিখা মেলা কৰোঁ হয় হয় নতুন নতুন কথা শিকিব পৰা যায় যেনে জি এছ টি বা বিমুদ্ৰাকৰণ এই কথাবোৰ বেছ কলেজৰ বাবে ভৱিষ্যত পৰিকল্পনা কেনেধৰণৰ কলেজৰ মানে ছাৰ জে ই ই মেইনছৰ মই ফার্ষ্ট এটেম্প ক্লিয়াৰ কৰিছোঁ ছেপ্টেম্বৰ মাহত ছেকেণ্ড এটেম্টত বহিম মোৰ প্ৰধান উদ্দেশ্য হৈছে আগতে আই আই টিৰ স্নাতক ডিগ্ৰী লৈ মই পাছলৈ অসামৰিক সেৱালৈ গৈ এগৰাকী আই এ এছ হওঁ ভাল কথা বাৰু আপুনি প্ৰযুক্তিবিদ্যাৰ প্ৰতিও আগ্ৰহী নেকি হয় ছাৰ সেয়ে শ্ৰেষ্ঠ আই আই টিত তথ্য প্ৰযুক্তিৰ বিষয়ে জ্ঞান আহৰণ কৰি লোৱাটো মোৰ প্ৰথম পচন্দ বাৰু উস্মমান মই শুভকামনা জনাইছোঁ ভাইটিৰ সৈতে আপোনাৰ সময়বোৰো নিশ্চয় সুন্দৰভাৱে অতিবাহিত হৈছে আপোনাৰ পিতৃ মাতৃকো মোৰ প্ৰণাম জনাব তেখেতসকলে আপোনাক সময় দিছে আপোনাক উৎসাহ যোগাইছে এই কথাটো মই বৰ ভাল পাইছোঁ যে আপুনি কাৰেণ্ট এফেয়াৰ্চৰ বিষয়ত লিখা মেলাও কৰে লিখা মেলা কৰাৰ এটা ডাঙৰ সুবিধা হ'ল এয়ে যে ই আপোনাৰ চিন্তা শক্তি তীক্ষ্ণতৰ কৰি তোলে লিখা মেলাৰ পৰা বহুতো লাভ হয় বাৰু অভিনন্দন মোৰ ফালৰ পৰা ধন্যবাদ ছাৰ আহক এইবাৰ আমি দক্ষিণৰ তামিলনাডুৰ নামাক্কৰ জীয়ৰী কানিক্ঞাৰ সৈতে কথা পাতো তেওঁৰ কথাবোৰ বৰ উৎসাহজনক কানিক্ঞাজী ৱাৰেকম ৱাৰেকম ছাৰ কেনে আছে আপুনি মই ভালে আছো ছাৰ আপোনাৰ সফলতাৰ বাবে প্ৰথমে আপোনাক অভিনন্দন জনাইছোঁ ধন্যবাদ ছাৰ নাম কালৰ কথা শুনি মোৰ অঞ্জনীয়াৰ মন্দিৰৰ কথাহে মনলৈ আহিছিল হয় ছাৰ আপোনাৰ সৈতে হোৱা আলাপৰ বিষয়ে মোৰ মনত পৰিছে সেয়ে পুনৰবাৰ অভিনন্দন ধন্যবাদ ছাৰ পৰীক্ষাৰ বাবে আপুনি নিশ্চয় যথেষ্ট কষ্ট কৰিবলগীয়া হৈছিল প্ৰস্তুতি কেনেধৰণৰ আছিল আপোনাৰ ছাৰ আৰম্ভণিৰে পৰাই আমি কষ্ট কৰিছিলোঁ পৰীক্ষাত বৰ সুন্দৰকৈ লিখিছিলোঁ আৰু সেয়ে ভাল ফলাফলো পালোঁ আপোনাৰ প্রত্যাশা কেনে আছিল চাৰিশ পঁচাশী বা চাৰিশ ছয়াশী তেনেকুৱা আৰু এতিয়া চাৰিশ নব্বৈ পৰিয়ালৰ সদস্য আৰু শিক্ষকসকলৰ প্ৰতিক্ৰিয়া কি আছিল হয় ছাৰ তেওঁলোক অতিশয় সুখী আৰু গৌৰৱ অনুভৱ কৰিছে প্ৰিয় বিষয় কি আছিল মেথেমেটিক্স হয় নেকি ভৱিষ্যত পৰিকল্পনা কি মই এগৰাকী চিকিৎসক হ'ম আৰু সম্ভৱ হ'লে আৰ্মড ফ'ৰ্ছ মেডিকেল কলেজৰ পৰা ছাৰ আপোনাৰ পৰিয়ালৰ লোকসকলো চিকিৎসাবৃত্তিৰ সৈতে জড়িত নেকি নহয় ছাৰ মোৰ পিতৃ এগৰাকী ড্ৰাইভাৰ আৰু মোৰ বাইদেৱে এম বি বি এছ পঢ়ি আছে বৰ ভাল কথা মই প্ৰথমেই তোমাৰ পিতৃক প্ৰণাম জনাইছোঁ তেওঁ তোমালোক দুয়োগৰাকীৰে বৰ সুন্দৰ যত্ন লৈছে তেওঁ এয়া এক মহৎ কাম কৰিছে হয় ছাৰ আৰু তেওঁ সকলোৰে বাবে প্ৰেৰণাস্বৰূপ তোমাক তোমাৰ বাইদেউৰাক তোমাৰ পিতৃ তথা পৰিয়ালৰ সকলোকে অভিনন্দন জনাইছোঁ ধন্যবাদ ছাৰ বন্ধুসকল আমাৰ মাজত এনে বহু যুৱ বন্ধু আছে কঠিন পৰিস্থিতিটো যিসকলৰ মনোবল অটুট থাকে যিসকলৰ সফলতাৰ কাহিনীয়ে আমাক অনুপ্ৰাণিত কৰে বহু যুৱ বন্ধুৰ সৈতে মোৰ কথা পতাৰ মন আছিল কিন্তু সময়ৰ কথাও আছে সকলো যুৱ বন্ধুকে তেওঁলোকৰ সফলতাৰ কাহিনীবোৰ আমাৰ সকলোৰে সৈতে ভগাই ল'বলৈ অনুৰোধ জনালোঁ যাতে দেশবাসীয়ে অনুপ্ৰেৰণা লাভ কৰে মোৰ প্ৰিয় দেশবাসী সাত সাগৰৰ সিপাৰে ভাৰতৰ পৰা সহস্ৰযোজন দূৰৈত এখন সৰু দেশ আছে নাম যাৰ ছুৰিনাম ছুৰিনামৰ সৈতে ভাৰতৰ অতি নিকট সম্বন্ধ আছে এশ বছৰতকৈও আগেয়ে ভাৰতৰ পৰা বিভিন্নজন তালৈ গৈ দেশখনক আপোন কৰি ল'লে চাৰি পাঁচটামান প্ৰজন্মজুৰি তেওঁলোক তাতেই আছে ছুৰিনামৰ এক চতুৰ্থাংশতকৈও অধিক লোক ভাৰতীয় মূলৰ তেওঁলোকৰ যে স্বৰনামী বোলা এটা ভাষা আছে যিটো আমাৰ ভোজপুৰীৰ এক অপভ্ৰংশ ভাষা সেই কথাটো বাৰু আপোনালোকে জানেনে এই সাংস্কৃতিক সম্বন্ধক লৈ আমি ভাৰতীয়সকলে বাৰুকৈয়ে গৌৰৱবোধ কৰোঁ অলপতে শ্ৰীচন্দ্ৰিকা প্ৰসাদ চংটুখী ছুৰি নামৰ নতুন ৰাষ্ট্ৰপতি হ'ল তেওঁ ভাৰতৰ বন্ধু দুহেজাৰ ওঠৰ চনত আয়োজন কৰা পাৰ্চন অৱ ইণ্ডিয়ান অৰিজিন পাৰ্লিয়ামেণ্টেৰী কনফাৰেন্সতো তেওঁ যোগদান কৰিছিল শ্ৰীচন্দ্ৰিকা প্ৰসাদ চংতষীয়ে সংস্কৃতত বেদমন্ত্ৰ আওৰাই শপতগ্ৰহণৰ শুভাৰম্ভ কৰিলে আৰু বেদমন্ত্ৰৰ ওম শান্তি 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 আওৰাই শপতগ্ৰহণ সমাপ্ত কৰিলে হাতত বেদ লৈ তেওঁ ক'লে মই চন্দ্ৰিকা প্ৰসাদ চাংতষী আৰু তাৰ পাছতেই তেওঁ বেদমন্ত্ৰ উচ্চাৰণ কৰিলে তেওঁ ক'লে ওম অগ্নেহ ব্ৰত পতে ব্ৰতম শৰিষ্ঠামী তৎসকেয়ম তন্মে ৰাধ্য নাম ই দ মহামনিত সত্যমোপেমী অৰ্থাৎ হে অগ্নি সংকল্প দেৱতা মই এটা প্ৰতিজ্ঞা কৰিছোঁ মোক ইয়াৰ বাবে শক্তি আৰু সামৰ্থ্য প্ৰদান কৰা অসত্যৰ পৰা দূৰত থাকিবলৈ আৰু সত্যৰ দিশে অগ্ৰসৰ হ'বলৈ মোক আশীৰ্বাদ প্ৰদান কৰা এই কথাই আমাক সকলোকে গৌৰৱান্বিত কৰি তোলে মই শ্ৰীচন্দ্ৰিকা প্ৰসাদ চন্তোষীক অভিনন্দন জনাইছোঁ আৰু নিজ ৰাষ্ট্ৰৰ সেৱা কৰাৰ বাবে এশ ত্ৰিছ কোটি ভাৰতীয় হৈ অভিনন্দন জ্ঞাপন কৰিছোঁ মোৰ প্ৰিয় দেশবাসী এয়া বৰষুণৰ বতৰ মই আগৰবাৰো কৈছিলোঁ যে বৰ্ষাকালত আৱৰ্জনাৰ পৰা হ'ব পৰা বেমাৰৰ ভয়াৱহতা বৃদ্ধি পায় চিকিৎসালয়ত ভিৰ হোৱা পৰিলক্ষিত হয় সেয়ে পৰিষ্কাৰ পৰিচ্ছন্নতাৰ প্ৰতি সকলোৱে মন দিব লাগে ৰোগ প্ৰতিষেধক ক্ষমতা বৃদ্ধি কৰা বস্তু খাব লাগে আয়ুৰ্বেদিক কাঢ়া আদি সেৱন কৰিব লাগে কৰোণাৰ আক্ৰমণৰ সময়ত যাতে অন্য অসুখ নহয় তালৈ লক্ষ্য ৰাখিব লাগে চিকিৎসালয়লৈ যাতে যাব লগা নহয় সেই কথাৰ প্ৰতি সম্পূৰ্ণ মনোযোগ দিব লাগে বন্ধুসকল বৰ্ষাকালৰ এই সময়ত দেশৰ এক বৃহৎ অংশ বানৰ কবলতো পৰিছে বিহাৰ অসম আদি ৰাজ্যৰ বৃহৎ অঞ্চলত বানপানীয়ে যথেষ্ট অসুবিধাৰ সৃষ্টি কৰিছে এফালে কৰোণা আনফালে বানপানী অন্য এক প্ৰত্যাহ্বান এই সময়ত সকলো চৰকাৰ এন ডি আৰ এফৰ দল ৰাজ্যৰ দুৰ্যোগ ব্যৱস্থাপনা বিভাগ স্বেচ্ছাসেৱী সংস্থাসমূহ সকলোৱে একগোটে কাম কৰিছে উদ্ধাৰ কাৰ্য আৰু বান সাহায্যৰ কামো কৰি থকা হৈছে বিপদত পৰা এই লোকসকলৰ সৈতে সমগ্ৰ দেশেই থিয় দি আছে বন্ধুসকল অহাবাৰ মন কী বাতত আমি লগ হোৱাৰ আগেয়ে পোন্ধৰ আগষ্ট আহিব এইবাৰৰ পোন্ধৰ আগষ্ট কৰোণা মহামাৰীৰ বাবে হোৱা সংকটকালত এক সুকীয়া পৰিস্থিতিত পালন কৰা হ'ব মই আমাৰ যুৱক যুৱতীসকলক আৰু সমূহ দেশবাসীকে আহ্বান জনাওঁ যে আপোনালোকে এইবাৰ স্বাধীনতা দিৱসত মহামাৰীৰ পৰা মুক্ত হ'বলৈ সংকল্প লওক আত্মনিৰ্ভৰ ভাৰত গঢ়িবলৈ সংকল্প লওক কোনো নতুন বিষয় শিকিবলৈ বা শিকাবলৈ আৰু নিজৰ নিজৰ কৰ্তব্য পালন কৰিবলৈ সংকল্প লওক আমাৰ দেশে আজি যি উচ্চ স্থানত উপনীত হৈছে সেয়া অনেক পৰোধা ব্যক্তিৰ সাধনাবলত হৈছে সেইসকলে ৰাষ্ট্ৰ নিৰ্মাণৰ বাবে নিজৰ জীৱন সমৰ্পণ কৰিছিল এনে এজন পৰোধা ব্যক্তি হৈছে লোকমান্য তিলক দুহেজাৰ বিশ চনৰ পহিলা আগষ্টত লোকমান্য তিলকৰ এশ বছৰীয়া পুণ্য তিথি লোকমান্য তিলকৰ জীৱন আমাৰ সকলোৰে বাবে প্ৰচুৰ প্ৰেৰণাৰ উৎস যাৰ পৰা আমি বহু কথাই শিকিব পাৰোঁ অহাবাৰ আমি যেতিয়া লগ হ'ম পুনৰ বহু কথা পাতিম একেলগে কিছু নতুন কথা শিকিম আৰু সকলোৰে সৈতে মত বিনিময় কৰিম আপোনালোক সকলোৱে নিজৰ যত্ন লওক পৰিয়ালৰ যত্ন লওক আৰু নিৰোগী হৈ থাকক সকলো দেশবাসীলৈ আগন্তুক বিভিন্ন উৎসৱ পাৰ্বণৰ বাবে অশেষ শুভকামনা बहुत बहुत धन्यवाद